গুলুকগঞ্জ আৰক্ষী থানাত বহি থকা এই ব্যক্তিকেইজনক মন কৰক। এই পাঁচজন ব্যক্তিক অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। আসাম টক্সত সম্প্ৰচাৰিত বাতৰিৰ পিছত অসম আৰক্ষীৰ তৎপৰতা এয়া। এইবাৰ এই দৃশ্য মন কৰক। এইদৰে নদীয়েদি গৰু পাৰ কৰা হয় অসম বাংলাদেশ সীমান্তই। গৰুৰ ভৰিত ভূৰ বান্ধা হয়, গৰু যাতে পানীত উঠি নাযায় সেয়েহে ভূৰ বান্ধা হয়। এইদৰে অতি নিষ্ঠুৰভাৱে গৰু পাৰ কৰা হয় নদীৰ মাজত। এই গৰু চোৰৰ সৈতে জড়িত পাঁচজন ব্যক্তিক ইতিমধ্যে আটক কৰিছে গুৰুগঞ্জ আৰক্ষীয়ে। আচলতে সংবাদ মাধ্যমৰ হেঁচাত অৱশেষত গৰু চোৰ ধৰিবলৈ বাধ্য হয়। প্ৰদীপ সেন, আসাম টক্স, গুৰুগঞ্জ।